नमस्कार नवप्रभात অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো মই শিখা আজি আমাৰ মাজত উপস্থিত আছে নৱপ্ৰজন্মৰ এগৰাকী উদীয়মান কণ্ঠশিল্পী ইৰাণী বৰ্মন ইৰাণী বৰ্মনৰ সৈতে বহু কথা আমি আলোচনা কৰিম ইৰাণী বৰ্মনক আপোনালোকৰ সৈতে চিনাকি কৰাই দিম তেখেতৰ সংগীত জগতৰ বিষয়েও নানা কথা আমি এই অনুষ্ঠানৰ জৰিয়তে আলোচনা কৰিম আহক এতিয়া পলম নকৰি তেখেতক চিনাকি কৰাই দিওঁ ইৰাণী বৰ্মন যিহেতু যথেষ্ট ব্যস্ত হৈ আছে বৰ্তমান মিউজিকত কথা আমি কিছু সময় পাছত পাতিম প্ৰথমে এটি সুন্দৰ গীতেৰে অনুষ্ঠানটি আৰম্ভ কৰিব বিচাৰিম ঠিক আছে মই এটি ভক্তিমূলক গীতেৰে অনুষ্ঠানটি আৰম্ভ কৰিবলৈ বিচাৰিছো এটি খুখা নিশ্চয় কিমতে ভকতি করিবু তোমাত হরি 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 ও মই মূঢ়মতি নজানো তাৰ উপায় মহাবলবন্ত দুর্বাহন খুব সুন্দৰ হয় আচলতে খুব সুন্দৰ এটি ভক্তিমূলক অনুষ্ঠানেৰে যেতিয়া আমি যিকোনো অনুষ্ঠান আৰম্ভ কৰোঁ ভক্তি ৰসেৰে খুবেই আচলতে সোৱাদ লগা হয় আমি এতিয়া ইৰাণী বৰ্মনৰ অকণমান সংগীতৰ যাত্ৰাৰ বিষয়ে আহোঁ সংগীতৰ প্ৰতি আচলতে গীতৰ প্ৰতি আকৰ্ষিত কেতিয়াৰ পৰা হ'ল কেতিয়াৰ পৰা মন গ'ল গীত গাবলৈ আচলতে সংগীতৰ এটি পৰিৱেশ সৰুৰে পৰা আমি ঘৰখনতে পাইছিলোঁ মোৰ দেউতাই লোকগীত গাই খুব ভাল পাইছিল আৰু লোকগীতৰ লগত সম্পৰ্ক থকা গোটেইখিনি বাদ্যযন্ত্ৰ আমাৰ ঘৰত আছে এতিয়াও আছে মানে আছিলে আৰু সন্ধিয়া সময়ত মা দেউতা আমিবোৰ এটাই একেলগে বহিছিলোঁ দেউতা আৰু আমাৰ ওচৰৰ খুৰা এজনো আছিলে সেই খুৰাজনে মানে ওচৰলৈ সদায় আহেই মানে আবেলি সময়ত আহে আৰু দেউতা খুৰা বা মাহঁতে এফালৰ পৰা লোকগীতবোৰ গাই যায় আমিও মানে গুণগুণাইছিলোঁ গতিকে সেই পৰিৱেশটো আমাৰ ঘৰত আছিলে তাৰপিছত আমাৰ যিটো অঞ্চল মোৰ জন্মস্থান নৱগ্ৰহ নতুন নগৰ সেই অঞ্চলৰ মানুহখিনিও সাংস্কৃতিক দিশত যথেষ্ট আগবঢ়া আছিলে আমি শৈশৱত পৰাই মানে সেই পৰিৱেশবোৰ পাইছিলোঁ তাত নগৰত সাংস্কৃতিক কেন্দ্ৰ বুলি কেন্দ্ৰ এটা আছিলে তাত মানে বছৰি মানে অনুষ্ঠানবোৰ পাতিছিলে তাত মই শিশু নাটো কৰিছিলোঁ তাৰপিছত তাত নৃত্য গীত য'তেই হওক মানে সকলোতে ভাগ ল'বলৈ মানে ইচ্ছা কৰিছিলোঁ আৰু মোৰ নিচিনাকৈ সেই সময়ৰ ল'ৰা ছোৱালীখিনিও মানে আগবাঢ়ি আহিছিলে এতিয়া যেনেকুৱা ল'ৰা ছোৱালীবিলাকক অকণমান বাধ্যবাধকতা অভিভাৱক যাবলৈ যিটো পৰিস্থিতি আছিলে আচলতে আমাৰ সময়ত তেনেকুৱা নাছিলে আমি আনন্দ মনেৰে ওলাই যাব পাৰিছিলোঁ সেই সাহসটো আমাৰ আছিলে বা মা দেউতাহঁতেও সেইটো মানে চিন্তা কৰিবলগীয়া হোৱা নাছিলে মানে তেনেকে মোৰ আকৃষ্ট বেছি হলো আচলতে আমাৰ পৰিৱেশ লগতে আমাৰ যিটো অঞ্চল অঞ্চলৰ যিখিনি মানুহৰ সাংস্কৃতিক দিশৰ প্ৰতি যিটো মানে ইচ্ছা আছিলে তেনেকে আগ্ৰহটো বাঢ়ি গৈছিলে হয় আৰু দেখা যায় যে এতিয়া যিহেতু আপুনি সংগীত জগতত কাম কৰি আছে আৰু সংগীতৰ প্ৰতি যেতিয়া আগ্ৰহ হয় বা আগ্ৰহ নথকা সকলৰো কিন্তু এগৰাকী প্ৰিয় সংগীত শিল্পী হওক বা গায়ক এনেকুৱা থাকে গতিকে আপোনাৰ প্ৰিয় গায়ক আৰু গায়িকা মেল ফিমেল দুয়োটা আমি জানিব বিচাৰিম আচলতে মানে কি প্ৰিয় বুলি ক'বলৈ গ'লে প্ৰত্যেক শিল্পীৰে নিজৰ নিজৰ বহুতো সৃষ্টি থাকে কিছুমান সৃষ্টি হয়তো আমাক মন চুই যায় কিছুমান হয়তো এবাৰ শুনাৰ পিছত দ্বিতীয়বাৰলৈকে শুনিবলৈ মন নাযায় তেনেকুৱা হয় গতিকে মোৰ প্ৰিয় বুলি ক'বলৈ গ'লে কিছুমান সকলো শিল্পীৰে কিছুমান গীত মোৰ ভাল পাওঁ তথাপি এনেই স্পষ্ট মানে ক'বলৈ গ'লে শান্তাউজী বাইদেউৰ কথাটো মোৰ খুবেই ভাল লাগে আৰু আৰু আপুনি মেল আৰু ফিমেল বুলি কয় মেল বুলি ক'বলৈ গ'লে জুবিন গাৰ্গটো আমি তেখেতৰ কণ্ঠটো সঁচাই এইটো স্বীকাৰ কৰিব লাগিব তেখেতৰ ভগৱান প্ৰদত্ত কণ্ঠ তেখেতৰ লগতে আৰু আছে অন্যান্য বহুতো শিল্পী আছে বহুতো গীত ভাল পাওঁ জয়ন্ত হাজৰিকাৰ গীতবোৰ ভাল পাওঁ তেনেকুৱা হয় প্ৰিয় শিল্পীৰ কথা যিহেতু পাতি আছো এইখিনিতে যদি এটা গীত হৈ যায় আপোনাৰ কণ্ঠৰে ঠিক আছে মই শান্তাউজীৰ বাইদেউ এটি গীত মই গাবলৈ বিচাৰোঁ নৱ নৱ বহাগ হে সৰু ফুলে মিচিকি হে মনে তো মাধিয়াই মনে তো মাধিয়াই
নব নব বহাগ আহে, সৰু ফুলে মিচিকি হাহে, মনে তো মাতি আই, মনে তো মাতি আই। খুব সুন্দর হয়েছে, আপনার কণ্ঠ খুব সুন্দর। আসলে হান্তাউজি বাইদেউক ময়ো খুব ভাল পাও, আপনার কণ্ঠ শুনি মোৰ এটা তেখেতলৈকে আসলে মনত পৰি গৈছে এই অনুষ্ঠানের জড়িয়ে। আর এটা অকনমান জানিব বিচাৰিম, যেহেতু আপনি আপনার কণ্ঠ শুনিলোয়ে মই খুব সুন্দর, আপনি অ্যালবাম বা কেসেট এনেকুৱা কণ্ঠদান কৰিছে নিশ্চয়, অকনমান সেই বিষয়ে জানিব বিচাৰিম। এইটো লাইনত মানে বৰ বিশেষ এক্টিভ নহয় আসলে, কিন্তু তথাপি মোর কেসেট বুলি কবলৈ গলে মোৰ জীৱনৰ প্ৰথম কেসেটত মই সহযোগী কণ্ঠশিল্পী হিসাবে কণ্ঠদান কৰিছিলোঁ। এইটো পল্লৱী এণ্টাৰপ্ৰাইজৰ দ্বাৰা যিখন উলিয়াইছিলে মানে চনটো ঠিক 2001 মানত হ'ব চাগে, জয় মা দুৰ্গা জয় মা কালী সেই কেসেটখনত গাইছিলোঁ সহযোগী কণ্ঠশিল্পী হিচাপে। আৰু তাত সেই তাত কণ্ঠদান কৰাৰ মুহূৰ্তত মই অসমৰ কেইবাগৰাকীও মানে প্ৰসিদ্ধ শিল্পী সান্নিধ্য লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। সংগীতা কাকতি বাইদেউ, সন্ধ্যানন্দন বাইদেউ, মনোৰঞ্জন গগৈ, তেখেত তেনেকুৱাকৈ মই মানে আচলতে তেওঁলোকৰ সান্নিধ্য তেতিয়াই প্ৰথম লাভ কৰিছিলোঁ। গতিকে সেইটো তাৰপিছতে মই পৰাণ বুলি এটি কেছেটত লোকগীত কামৰ বুলি কবিতাৰ কেছেটত তাত মই দুয়োটা কণ্ঠত প্ৰথম গীত গাইছিলোঁ। আৰু মোৰ মনীন বৰুৱা তেখেত আচলতে মোৰ স্বামী হয়, তেখেতৰ লগতে মই প্ৰথমটো দুয়োটা গীত গাইছিলোঁ। হয়, আৰু লোকগীতৰ কথা যিহেতু পাতিছোঁ, এইখিনিতে যদি অকণমান লোকগীত এটি গুণগুণাই দিয়ে। মই সেই গীতটোকে যিটো মই প্ৰথম গাইছিলোঁ সেইটোকে দুদিনমান গাই দিছোঁ। যশোদাই কান্দে মোৰ বাছা কৃষ্ণ, হাই মোৰ কৃষ্ণ, কোনহতে দিম মই তোকে ঐ ৰাম, দৈৱকী নন্দ সুন্দৰ আচলতে। আৰু এইখিনিতে মোৰ মনত পৰিছে যে আপুনি ধাৰাবাহিকতো আপুনি কণ্ঠদান কৰিছিলে, অকণমান সেই বিষয়ে যদি দৰ্শকসকলক জনায়। আচলতে মোৰ স্বামী মনীন বৰুৱা তেখেতে এইটো এই ক্ষেত্ৰত মানে ওতঃপ্ৰোতভাৱে জড়িত। তেখেতে কেইবাখনো আৱহ সংগীতো কৰে মানে চিৰিয়েলবিলাকৰ, গতিকে সেই সূত্ৰে তেখেতে যেতিয়া কামবোৰ কৰি থাকে, তেখেতলৈ যেতিয়া কামবোৰ আহে, তেখেতে মানে কিছুমান গান মোক গাবলৈ সুবিধাটো আচলতে মই তেনেকৈ পাইছিলোঁ। আচলতে তেনেকৈ মই কেইবাখনো আমাৰ গুৱাহাটী দূৰদৰ্শনৰ যিখিনি কমিছন চিৰিয়েল আছে তাৰ কেইবাখনো চিৰিয়েলত মই কণ্ঠনি কৰাইছে। হয়, তেনেকুৱা তেনেকৈ এটা চেনেলৰ এটা আছে প্ৰিয়ংগা বুলি এখন চিৰিয়েল আছিলে, তাত মই গাইছিলোঁ। আৰু এতিয়া আৰু কেইখনো আছিলে মই আচলতে মনত নাই এতিয়া। আৰু এখন নতুন চিৰিয়েলৰ ধাৰাবাহিকৰ কাম তেখেতে কৰি আছে, এইটো মৰমৰ ঘৰখনি, মৰমৰ ঘৰখনি, তাতো মই আচলতে ইয়াৰ পৰাই মোৰ মনত পৰিছে যে আপুনি মঙলো মহাজনৰ বিয়া বুলি এখন ধাৰাবাহিকত কথাদান কৰিছিলে, হয় সেইখনো যদি গীতটি অকণমান গুণগুণাই দিয়ে, সেইটো হয় সংগীত খুব জনপ্ৰিয় হৈছিলে, সকলোৱে ভাল পাইছিলে সেইখন। মই তেতিয়া মোৰ হায়াৰ ছেকেণ্ডেৰী ঠিক ফাইনেল পৰীক্ষাৰ ঠিক আগমুহূৰ্তৰ কথা, এইটো মঙলো মহাজনৰ বিয়া বুলি এখন চিৰিয়েলত কণ্ঠদান কৰিবলৈ মোক কোৱা হৈছিলে। মোৰ মানে গীতৰ প্ৰতি মই বেছি আকৃষ্ট আছিলোঁ, মানে পৰীক্ষাটো থকা স্বত্তেও মই আচলতে গৈছিলোঁ, আৰু গোটেই দিনটো গৈছিলে মানে সেইখন মানে হেৰিত ৰেকৰ্ডিঙৰ সময়, গানটো মানে বিয়া সুৰীয়া আছিলে, মই দুলাইন গাই দিছিলো মহাজনৰ বিয়া ৰাম ৰাম, মঙলো মহাজনৰ বিয়া হে, শিক্ষয়িত্ৰী মই মাধ্যমিক স্কুল এখনৰ শিক্ষয়িত্ৰী হয়, গতিকে মই দিনটো মই স্কুলতে ব্যস্ত থাকো, আহি ল'ৰা ছোৱালীৰ সংসাৰক লৈ ব্যস্ত, গতিকে সংগীত যদিও মই ভাল পাওঁ, সংগীতৰ ক্ষেত্ৰত ইমান সময় দিব পৰা নাই, হয় পোৱা নাই আচলতে, সময়টো নিমিলে, ল'ৰা ছোৱালীহালৰ পঢ়া শুনাখিনিও মোৰ ওপৰতে আছে সেইটোৱে আৰু। হয়, এতিয়া আচলতে সম্পূৰ্ণ পাৰিবাৰিক হৈ পৰিছে আপুনি মানুহগৰাকী, হয় তাৰ মাজতে জানিব বিচাৰিম
কিবা পরিকল্পনা আছে নেকি ভবিষ্যৎ পরিকল্পনা যেহেতু সকলোরে থাকে সংগীত শিল্পীসকলৰ থাকে হয় পরিকল্পনা বুলি কবলে আসলে মোর স্বামী যেহেতু এইটো লাগে ৰুতফুটভাৱে জড়িত তেখেতেও এটা সংগ্ৰামৰ ক্ষেত্ৰতে আছে বৰ্তমান গতিকে পরিকল্পনা বা আশা এটা থাকে নিশ্চয় এটা ভাল গীত গাবলে হয়তো সেইটো গাম চাগে আৰু একেলগে কেতিয়াবা হয় আমি আসলে মনিন বৰুৱাৰ সৈতে একেলগে আমি শুনিবলৈ পাওঁ হয় নিশ্চয় আৰু অকণমান জানিব বিচাৰিম যে সংগীত সমূহৰ কথা আমি যেহেতু বিভিন্ন শিল্পীৰ লগতো আচলতে আমি এই কথাটো আলোচনা কৰোঁ বা এই প্ৰশ্নটো উত্থাপন কৰোঁ যে নৱপ্ৰজন্মৰ যিসকল শিল্পী আছে তেওঁলোকক উদ্দেশ্যে কি ক'ব বিচাৰিব মানে খুব সস্তীয়া জনপ্ৰিয়তাৰ প্ৰতি তেওঁলোক আগ্ৰহী হৈ পৰা নিচিনা অনুভৱ হয় সেইটো কথা ঠিকেই হৈছে আপুনি যিটো আগতে মানে সংগীত বুলি ক'বলৈ আগৰ যিটো পৰিৱেশ আছিলে মানে গীত লিখাৰে পৰা মিউজিক কৰাৰে পৰা বহুত সময় লৈছিলে মানে আৰু সময়টো লোৱাৰ কাৰণে এইটো এটা নিখুঁত এটা ধুনীয়া সুন্দৰ গান আমি শুনিবলৈ আগতে পাইছিলোঁ এতিয়া মানে কি হ'ল আমাৰ যেতিয়া ইণ্টাৰনেট আহিলে মানে আমাৰ হোৱাটছআপ ফেচবুক হওক এইটো মানে ডিজিটেলাইজ হৈ গ'ল যিটো পৰিৱেশ এতিয়া এতিয়া যিকোনো মানুহে এতিয়া নিজৰ খুব সহজতে মানে নিজৰ যিকোনো সৃষ্টি এটা ইৰাণী বৰ্মন এইখিনিতে আপোনাৰ পৰা জানিব বিচাৰিম যে আমি বিভিন্ন সময়ত বিভিন্ন শিল্পীসকলক আচলতে এই প্ৰশ্নটো উত্থাপন কৰোঁ নৱপ্ৰজন্মৰ যিসকল আমাৰ শিল্পী তেওঁলোকক দেখা যায় মানে একাংশই খুব সস্তীয়া জনপ্ৰিয়তাৰ প্ৰতি যেন আগ্ৰহী হৈ পৰিছে তেনেকুৱা ধৰণৰ দেখা যায় গীতসমূহত সেই যিটো আমাৰ আগৰ কণ্ঠশিল্পীসকলৰ প্ৰবীণসকলৰ যিসমূহ সোৱাদ আছিলে সেই সোৱাদবোৰ যেন ক'ৰবাত হেৰাই গৈছে তেনেকুৱা অনুভৱ হয় এই নৱপ্ৰজন্মসকলৰ এই বিষয়টোত আপোনাৰ মতামত কি হয় তাকে আপুনি ঠিকেই হৈছে এইটো ময়ো অনুভৱ কৰিছোঁ আজিকালি আচলতে যিটো মানে ডিজিটেলাইজেশ্যন হ'ল হাততে মানে মানুহৰ মোবাইল হোৱাটছআপ মানে আৰু মোবাইলতে সকলো উপলব্ধ ঘৰত বহি সকলো কৰিব পৰা হ'ল গতিকে আচলতে সেইটোৰ সুবিধাটো ল'ব লাগে আৰু সেইটো কাৰণে কিছু ক্ষেত্ৰত আমি বাৰু ঠিকে আমি কিছুমান প্ৰতিভা আমি দেখিবলৈ পাইছোঁ ঠিকে আছে কিন্তু কিছুমান মানে নিজৰ সস্তীয়া জনপ্ৰিয়তাৰ কাৰণে তেওঁলোকে মানে যি ইচ্ছা যি মনলৈ আহিছে সেইটোৱে প্ৰকাশ কৰি দিয়াটো বৰ ঠিক নহয় কাৰণ চিন্তা চৰ্চা কৰাৰ প্ৰয়োজন আছে যে মই যিটো সৃষ্টিছোঁ মই যিটো মানে পঠিয়াই সমাজলৈ পঠিয়াই দিম তাত কি মেছেজ গৈছে আমি সেইটো আচলতে চিন্তা কৰাৰ প্ৰয়োজন আছে কিন্তু কিছু সংখ্যক লোক আছে যে সেইটো চিন্তা নকৰাকৈ নকৰে সেইটো মানে সমাজলৈ এৰি দিয়ে মানে মাধ্যমটো আচলতে খুব সহজ হৈ পৰিছে নিউ মিডিয়া মাধ্যমটো যিকোনো বস্তু এটা প্ৰকাশ কৰিবলৈ খুব সহজ হৈ পৰিছে মই ইয়াৰ মাজতে এটা কথা ক'ব বিচাৰোঁ যে গীত হৈছে এনেকুৱা এটা বস্তু যিটো মানে মানুহৰ মনলৈ সহজতে খুব সোনকালে গুচি যায় গীতিকাৰসকলে তাৰ সুযোগটো ধনাত্মকভাৱে ল'ব লাগে সেই গীতটোৰ কথাবোৰৰ মাজেৰে আমি সমাজলৈ কিবা এটা বাতৰি পঠিয়াব পাৰোঁ নেকি সেই কথাটো আচলতে চিন্তা কৰি কাম কৰিব লাগে যিটোতো সহজ গীত এটা শুনে মানুহে গতিকে গীতটো শুনিও থাকে এটা আনন্দও অনুভৱ হয় আৰু সেই গীতটোৰ মাজেদি আমি এটা শিক্ষাও আচলতে পাব লাগে গতিকে গীতিকাৰসকলে সেই কথাটো চিন্তা কৰিব লাগে খুব সুন্দৰ কথা আচলতে উত্থাপন কৰিছে যে গীতৰ মাধ্যমেৰে যে আমি দৰ্শকৰ মাজত খুব সোনকালে খুব সহজে সোমাই যাব পাৰোঁ কিন্তু সেইবুলি আপুনি নিউ মিডিয়া আপোনাৰ হাতত থাকিলে বুলি যিকোনো বস্তু আপুনি ঘপককৈ প্ৰকাশ কৰি নিদিব ইয়াৰ দ্বাৰা কিন্তু এটা ধনাত্মক বাৰ্তাহে সমাজলৈ প্ৰেৰণ কৰিব লাগিব নৱপ্ৰজন্মসকলৰ এইটো বৰ ডাঙৰ দায়িত্ব আমাৰ সময় যিহেতু সীমিত ইৰাণী বৰ্মন এইখিনিতে আপোনাক বিদায় দিব লাগিব আমি আজিৰ অনুষ্ঠানৰ বাবে আৰু ইমান ব্যস্ততাৰ মাজত আপুনি আমাক সময় দিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আপুনি এই চেনেলটোৰ যোগেদি এই অনুষ্ঠানটোৰ যোগেদি মোক অসমবাসীলৈ পৰিচয় কৰাই দিলে সেইটো কাৰণে মই আপোনাক সঁচাই ধন্যবাদ জনাইছোঁ ধন্যবাদ ইৰাণী বৰ্মনক বিদায় দি আজিৰ অনুষ্ঠানৰ পৰা মই শিখাই বিদায় লৈছোঁ পুনৰ এগৰাকী আন শিল্পী আপোনালোকৰ বাবে লৈ আহিম তেখেতৰ সৈতে চিনাকি কৰাই দিম তেখেতৰ সংগীত জগতৰ বিভিন্ন কথা আমি আপোনালোকক অৱগত কৰাম তেতিয়ালৈকে চাই থাকিব নৱপ্ৰভাত।